গঙ্গাখনৰ ছবিখনৰ বিষয়ে কিছু মনৰ কথা বতৰা পাতিবৰ কাৰণে আমি অসমৰ বিভিন্ন শিক্ষানুষ্ঠান বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান বিভিন্ন মানুহৰ ওচৰলৈ আমি গৈছোঁ গাঁৱে ভূঁই আমি গৈছোঁ গৈ তেওঁলোকৰ লগত মত বিনিময় কৰিছোঁ আৰু আজি বিশেষকৈ জাগিৰোড কলেজলৈ আহি প্ৰথমতে এই অনুষ্ঠানটোত উপস্থিত হ'বলৈ পাই বা অংশগ্ৰহণ কৰিবলৈ পাই খুব সুখী হৈছোঁ মই নিজেও ব্যক্তিগতভাৱে এগৰাকী খুব সেউজীয়াৰ প্ৰেমিক সেউজীয়াই ভৰপূৰ হৈ থাকিলে আমাৰ মনবোৰ সদায় প্ৰস্ফুটিত হৈ থাকে আৰু যেতিয়া সেউজীয়াৰে আমি আবৃত হৈ থাকিম আমাৰ সকলো দিশ ধনাত্মক হৈ থাকে মনবোৰ ধনাত্মক হৈ থাকে আৰু শুনি খুব ভাল লাগিছে যে এই পবিত্ৰ অনুষ্ঠান শিক্ষানুষ্ঠানখনৰ সেউজীয়াৰ কাৰণে তেওঁলোকে যথেষ্ট পৰিমাণৰ খ্যাতি আৰ্জন কৰিছে সেইটো বৰ ডাঙৰ নিজৰ ভিতৰতে বৰ ডাঙৰ এটা মানে প্ৰশংসাৰ কথা আৰু তেওঁলোকৰ এই উদ্যম এই প্ৰচেষ্টা সদায় এনেকেই থাকক কলেজখনলৈ সোমাই আহিও দেখিছোঁ একেবাৰে গছ বনেৰে ভৰপূৰ হৈ আছে সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত তেওঁলোকে শিক্ষা গ্ৰহণ কৰি আছে গতিকে তেওঁলোকৰ ভৱিষ্যত উজ্জ্বল হ'বই সেইটো খাটাং আৰু মই মোৰ ফালৰ পৰা আমাৰ গংগাৰ পৰিয়ালৰ তৰফৰ পৰা আটাইলৈকে আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ ৰঙালী বিহুৰ ওলগ জনাইছোঁ আৰু এই পবিত্ৰ শিক্ষানুষ্ঠানখনৰ সকলো দিশৰ পৰা উন্নতি কামনা কৰিছোঁ আমাৰ সন্মানীয় অতিথি আজি চাহ অসমীয়া ভুল ছবি জগতৰ এগৰাকী বিখ্যাত অভিনেত্ৰী আমি সকলোৱে জানো প্ৰস্তুতি পৰাশৰ তেখেত আহিছে আমাৰ মাজত তেখেতৰ নতুন ভুল ছবিখনৰ প্ৰমোশ্যনৰ কাৰণে বা ৰাইজৰ মাজত তেখেতে উপস্থাপন কৰিবৰ কাৰণে আহিছে আমি তেখেতক স্বাগতম জনাইছোঁ আৰু আজি এই দিনটোৰ এই পবিত্ৰ দিনটোৰ লগত সংগতি ৰাখি এটা বৰ ডাঙৰ কথা হৈছে যে আজি আমাৰ আৰ্ট ডে বা ধৰিত্ৰী দিৱস ধৰিত্ৰী দিৱসটো পালন কৰিবলগীয়া হোৱাটোৱে এটা ডাঙৰ কথা যে পৃথিৱীত আজি ধৰিত্ৰ দিৱস আমি কিয় পালন কৰিব লগা হৈছে আমি আই মাতৃক সেৱা কৰোঁ ধৰিত্ৰী আমাৰ মাতৃ গতিকে তাৰমানে আমি ক'ৰবাত আমাৰ মাতৃক সেৱা কৰিবৰ কাৰণে আমি ক'ৰবাত আমাৰ দুৰ্বলতা বা অক্ষমতা আমাৰ হৈছে মানৱ জাতিৰ গতিকে মানৱ জাতিয়ে এই হেৰিটো সংকটটো উপলব্ধি কৰিয়েই আজি জলবায়ু উষ্ণতা আমি গোলকীয় যিটো উষ্ণতা হৈছে তাৰ বিষয়ে আমি সকলোৱে জানো যে তাৰ ফলত সেই তাৰ কাৰণে আজি গোটেই পৃথিৱীত কিমান সমস্যাৰ সৃষ্টি হৈছে অৰ্থনৈতিক যি দুৰ্যোগ আহিছে সামাজিক দুৰ্যোগ হৈছে ক'ৰবাত যুদ্ধ বিগ্ৰহো হৈছে গতিকে এই সকলোবিলাকৰ মূল মানে যদি আমি এটা ডাঙৰ কাৰক চাওঁ এইটো হ'ল গোলকীয় উষ্ণতা গোলকীয় উষ্ণতাৰ ফলত মানুহে ঘৰ বাৰী এৰি বিভিন্ন ঠাইৰ পৰা আন ঠাইলৈ তেওঁলোকে তেওঁলোকে প্ৰব্ৰজন কৰিবলগীয়া হৈছে সাগৰ উপকণ্ঠ অঞ্চলৰ ঠাইৰ মানুহবিলাক আজি বেলেগ ঠাইলৈ গুচি যাবলগীয়া হৈছে ক'ৰবাত ডাঙৰ গৰাখহনীয়া হৈছে তাতো মানুহ বেলেগ ঠাইলৈ উঠি যাবলগীয়া হৈছে এই যি দুৰ্যোগ এই দুৰ্যোগৰ পৰা আমি পৰিত্ৰাণ পাবৰ কাৰণে আমি প্ৰকৃতিক সেৱা কৰিব লাগিব আৰু প্ৰকৃতিৰ পৰা মানুহ বিচ্ছিন্ন হোৱাৰ যিটো হেৰি তাক আমি আকৌ পুনৰাই ঘূৰাই আনিব লাগিব অভিনন্দন জনাইছোঁ মৰম চাং যাচিছোঁ বহাগৰ এই সময়খিনিত আচলতে আমি এটাই জানো যে প্ৰাকৃতিক যিটো পৰিৱৰ্তন হয় সেই পৰিৱৰ্তনৰ লগতে নতুন প্ৰতিশ্ৰুতিও আহে আমাৰ মনলৈ গছে যেনেকৈ নতুন কুঁহিপাত লয় তেনেকৈ আমাৰ প্ৰত্যেকজন অসমীয়াৰ বুকুলে নতুন উদ্যমৰ জোৱাৰ বয় বহাগৰ এই সময়খিনিত নতুন সপোন বয় বহাগৰ এই সময়খিনিত নতুন প্ৰতিশ্ৰুতিৰে ভৰপূৰ হয় প্ৰত্যেকৰে মনবোৰ এই বহাগৰ সময়খিনিত
এই কলেজৰ যিমানখিনি ছাত্ৰ-ছাত্ৰী আছে আটাইৰে যেন মনবোৰ তেনে সুন্দৰ সুন্দৰ সপোনেৰে প্ৰতিশ্ৰুতিৰে ভৰপূৰ হৈ পৰক তাৰে কামনা কৰিছোঁ। কাৰণ আগত দিনত সেই সপোনবোৰ পূৰণ কৰিবৰ কাৰণে তেওঁলোকক ঈশ্বৰে অপৰিসীম শক্তি দিয়ক তাৰে কামনা কৰিছোঁ মই। আমি আচলতে আহিছোঁ আজি এখন ছবিৰ কিছু মত বিনিময় কৰিবৰ কাৰণে। আটাই গম পাইছে চাগে গংগা ছবিখন আহি আছে, কোন তাৰিখে আহিব? স্বয়ংবিধ গংগা ছবিখন আহি আছে অসমৰ চিত্ৰগৃহলৈ। সেই কোভিডৰ দীঘলীয়া সময়খিনিত আমি আটাই খুব আবদ্ধ হৈ আছিলোঁ নহয়, সেই আবদ্ধ হৈ থকাৰ পাছত যেতিয়া এতিয়া মুকলি মৰিয়াকৈ আমি বিচৰণ কৰিব পাৰিছোঁ, আমাৰ আটাই যেন উশাহবোৰ ঘূৰিবৰ নিচিনা লাগিছে নহয়। আমি মুক্ত বিভংগীৰে স্কুল কলেজ আহিব পাৰিছোঁ, শিক্ষাগুৰুসকলক লগ পাইছোঁ, বন্ধু মহলক লগ পাইছোঁ, তেনেকৈ সাংস্কৃতিক মানুহবোৰৰ মনবোৰ বহুত আবদ্ধ হৈ আছিলে। সেইখিনি সময়তে দুৰ্বাৰ এটা হেঁপাহ আছিলে ভাল এখন ছবি কৰাৰ, সেই তাৰে ফলশ্ৰুতি হৈছে গংগা। এখন পৰিয়ালৰ আটাইয়ে বহি একেলগে উপভোগ কৰিব পৰা এখন ছবি গংগা, এখনেই বৰজীয়া। গংগাখনৰ বিষয়বস্তুটো হৈছে মাক, মৰম, মাতৃত্ব, মমতাই আটাইকে। সেইকাৰণে কল পৰিয়ালৰ আটাইৰে উপভোগ কৰিব পৰা এখন ছবি। ইয়াত মাতৃসকলো আছে, সন্তানসকলো আছে। সন্তানসকলৰ ক্ষেত্ৰত এটা কথা নিজক প্ৰশ্ন কৰি চোৱাচোন, যেতিয়াই আমাৰ মাজত হতাশা আহে, হতাশাটো আজিকালি পটককৈ আহে মানুহ, যিকোনো কথাতে আমাৰ মাজত হতাশা আহে, কাৰণ আমি এনেকুৱা এটা এনেকুৱা এখন পৃথিৱীত আমি বসবাস কৰোঁ আজিকালি, হতাশাৰে ভৰপূৰ চাৰিওফালে। যেনেকৈ সেউজীয়া কমি আহিছে আৰু এই মহাবিদ্যালয়খনৰ সেউজীয়াৰ বৈভৱ দেখি বৰ ভাল লাগিছে, আৰু সেইকাৰণে চাগে মই অনুভৱ কৰিছোঁ এইখন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত হতাশা কম থাকিব। যি কি নহওক, যেতিয়াই আমাৰ মাজত হতাশা হয়, মনটো দুখ লাগে, আমি আমাৰ নিজৰ মাতৃৰ ওচৰলৈ যাওঁ, মাৰ ওচৰলৈ যাওঁ, মাৰ এষাৰ মৰমৰ মাতে অকণমান এনেকৈ হাতখন বোলাই দিলে আমাৰ সকলো হতাশা নিৰাশা সকলো দুখ বেদনা নাইকিয়া হৈ যায়। সেয়াই হৈছে এগৰাকী মাতৃৰ শক্তি। আৰু ইয়াত থকা মাতৃসকলেও অনুভৱ কৰিব যে প্ৰতিগৰাকী মাতৃয়ে জীৱনৰ হয়তোবা এটা মুহূৰ্তৰ কাৰণে হ'লেও নিজৰ সন্তানৰ কাৰণে নিজকে এগৰাকী ৰঙাঙ্গিনীৰ ৰূপত পৰাই উদ্ভাৱন কৰে, এখন ঢাল হৈ পৰাই থাকে এগৰাকী মাতৃ। আৰু সেই ঢালখনেই হৈছে ছবিখনৰ গংগা। ছবিখনত মোৰ নামটো গংগা নহয়, মোৰ নাম কাকলি, কিন্তু ঘটনাক্ৰমে কিয়নো তাইৰ নামটো গংগা হয়। গংগাৰ সেই পবিত্ৰতাক সামৰি এখন বৈ যোৱা হিয়ানো কিয় হয়, সেইকাৰণে চাবলৈ আপোনালোকে স্বয়মে ছবি ঘৰলৈ আহিব লাগিব। মোৰ লগত অকণমানি দুজনী আছে, দেখিছে সন্মুখত বহি আছে অকণমানি দুজনী, তেওঁলোকেও খুব সুন্দৰ অভিনয় কৰিছে ছবিখনত। আৰু ছবিখনৰ বাস্তৱধৰ্মী এখন ব্যৱসায়িক পৰিচয়, বাস্তৱধৰ্মী এইকাৰণে অসমীয়া বাস্তৱ সমাজৰ পৰা আঁতৰি আমি একো লিখিবলৈ চেষ্টা কৰা নাই। আমাৰ কথা নেওচি আগুৱাই আহিবলৈ হেঁপাহ জাগে, মৰমবোৰক আঁকোৱালি ল'বলৈ মন যায়, মৰমবোৰ কাঢ়ি আনিবলৈ মন যায়, মৰমৰ কাৰণে এখন প্ৰবল সংগ্ৰাম কৰিবলৈ মন যায়, যেনেখন যেনেখন ভয় লগা যুদ্ধ, মৰমৰ বাবে মৰম বিচাৰি। সকলোৱে গম পাব যে সন্তানে ৰাতিৰ লগত শুওঁতে দিনত যিমান সন্তানে ভাগ দৌৰ কৰে, খুব ঘূৰা ফুৰা কৰি থাকে, খেলা ধূলা কৰে, ৰাতি মাকগৰাকী গম পাই যায় বিচনাত নহয় গোৰ মাৰি যেতিয়া ঠিকছে, তেতিয়া তাইক কওঁ মই, এই ছোৱালী তই ৰাতি ৰাতি ইমান ভৰি কিয় মাৰ হা? আৰু চাগে চব সন্তানে নিজৰ মাকক এটা ফুটবল বুলিয়ে ভাবে, দিনত ফুটবলক দলিয়ে ৰাতি বিচনাত মাকক ফুটবলৰ নিচিনাকে কিক মাৰে। নমস্কাৰ, মই অবিনাশ শৰীকা, আপোনালোকক